মই 5 তারিখত ইয়াৰ নামিছে ট্ৰেইনত। মই কিবা এটা কামত আহিছিলোঁ, অলপ মোৰ ট্ৰিটমেণ্ট এই দাবাই চাবাই ল'ব লাগে। এফআইআৰ দিছে আপুনি? অঁ, এফআইআৰ দিছে। মোৰ এফআইআৰটোত অলপ পলম হৈছে, মানে মই মেডিকেল হৈ আছিলোঁ, বৰুৱাইফে মোৰ য'ত ৰাতি গাড়ী মাতি লৈ গৈছে, মোৰ বুকত ষ্টেণ্ড বহা আছে, ষ্টেণ্ডত অলপ প্ৰব্লেম হৈছে। পিছত মই এমাৰ এডমিট হৈছোঁ, এডমিট হোৱাৰ ইয়াত ৰিলিজ হোৱাৰ পিছত মই আহিছোঁ, আহি কিনে ডাইৰেক্ট মই থানাত যাই এফআইআৰ দিছোঁ। কেতিয়া দিছে এফআইআৰ? এফআইআৰটো মই কালি দিছে। ঘটনাটো কেতিয়া হৈছিল? ঘটনাটো 9 তাৰিখ। কেইদিন থাকিব লগা হ'ল হস্পিটেলত? মই এদিনে থাকিছোঁ হস্পিটেলৰ পৰা, আহি আহি মানে পোৱা হৈ গৈছে। তাৰপিছত মই ৰেষ্ট লৈছোঁ অলপ, তাৰপিছতে মই গৈ কিনে দিছোঁ। কি বিচাৰিব আপুনি? কি মই ফুকিৰা থানা অ'চি ছাৰক মই কৈছোঁ মোক ন্যায় লাগে, আৰু মই আশা কৰি ইহঁতে মোক ন্যায় দিব। চিএম আছে, বিটিআৰৰ চিএম ছাৰ আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ছাৰ, আপোনালোকে মোক ন্যায় দিয়ক, মই একো ভুল কাম কৰা নাই, বাছ। বহুত দাদাগিৰি না, সিহঁতৰতো কৈ লাভ নাই আৰু এনেকুৱা কৰি থাকে। আপোনাৰতো মাৰি পেলাল হয়? অঁ, ইটো অৰ্ডাৰে দিছে না, ডাইৰেক্ট গাড়ীৰ পৰা নামি অৰ্ডাৰ দিছে যে ইয়াক মাৰি পেলাওঁ বুলি কৈছে। তাৰপিছতে ইহঁতে মই বাইকৰ পৰা নামিব চান্সেই পোৱা নাই। মই হাতটো এনেকৈ এনেকৈ কৰিছে যেতিয়া মাৰি আছিল, তাৰপিছত মই পৰি গৈছোঁ, পৰি যোৱাৰ পিছত পুৰা মাৰ মাৰিছে, পি এছ অ' মাৰিছে, বন্দুক দি ইয়াতে চব স্পট আছে, মই বন্দুক দি মাৰিছে। পি এছ অ'টো দুজন গাত হাত দিছে আৰু দুজন ল'ৰামান আছিল বেলেগ, আৰু এজনক খালি চিনি পাইছোঁ মই, এইটো নামটো এইটো হৈছে ঈশান ৰায়, ই বাইকত আছিল, ই হেলমেট দি মোৰ মাথাত মাৰাৰ লগে লগে মোৰ মানে বেলেগ টাইপ হৈছে মাথাটো, অলপ মাথাটো ঘূৰাই যেন হৈছে আৰু এইটোৱে। বেলেগ পাব্লিক নাছিলে নেকি? পাব্লিকে বচাইছে, যিকেইজন পাব্লিক আছিল কয়েকজন মিলি লাষ্টত ওচৰত যাব পৰা নাই, যেতিয়া এইবিলাকে মোক গোল কৰি ধৰি মাৰিছে, তেতিয়া পাব্লিক বেছি না আছিল, সব পূজা পেণ্ডেলৰ ওচৰত মই যাবই পৰা নাই পেণ্ডেললৈকে, ইহঁতে আহি মানে দুয়োজন পাব্লিকে মোক ফটাফট ধৰি উঠাইছে আৰু কি, পাব্লিকৰ কাৰণে বাচিছোঁ। কি কাম কৰে আপুনি? মই বডলিং গেষ্ট হাউচত চাকৰি কৰে কলকাতা। কলকাতা? অঁ। কি চাকৰি আপোনাৰ? মই ড্ৰাইভাৰৰ চাকৰি। ড্ৰাইভাৰ চাকৰি? ঘটনা সিদিনা ৰাতি 10:30 বাজে, মই এইফালে এই কলনীৰ পৰা ৰেলগেটৰ তৰফ যিটো গণেশ পূজা হৈ আছে তাতে মই যাই আছিলোঁ। যাই থকা সময়ত এই ৰেলগেটৰ ওচৰৰ পৰা সিহঁতে মানে আমাৰ BTC PM অৰূপ কুমাৰ দেৰ গাড়ী আহিছে, অহাত অলপ কাৰণে জাম লাগি গৈছিল। পিছত মোৰ বাইকটো মই নিজে ছাইড কৰিছে, পিছত মই স্কুট গাড়ীক হাত দেখাই ছাইডটো দিলে যাব পাৰে এতিয়া। পিছত সিহঁতে গ'ল, তাৰপিছত অৰূপ কুমাৰ দেৰ গাড়ীটোও গ'ল, এই মোৰ পৰা কমচে কম অলপ দূৰত গৈ ৰাখিছে গাড়ীটো। ৰখাৰ পিছত সি গাড়ীৰ পৰা নামি আহিল, নামি আহি সিহঁতৰ স্কুটক মাতি কৈছে, ঐ ইয়াক মাৰি পেলা বুলি কৈছে। কোৱাৰ পিছত সিহঁতে মোক জদে মদে মাৰিছে, আৰু এজন ল'ৰা আছিল, ইও মোক হেলমেট দি মাৰাৰ লগে লগে মোৰ মূৰটো অলপ ঘূৰাইছে যেনেকৈ হৈছে আৰু। পিছত মই মাটিত পৰি গ'লোঁ, পৰি যোৱাৰ পিছত একদম লাত জোতা যি মাৰিছে, তাৰপিছত বন্দুক দিয়ে পৰ্যন্ত PSO মাৰিছে মোক, এইটো মোৰ গাত পূৰা আছে। তাৰপিছত মোক মাৰিতো ইহঁতে ক্ষান্ত নহ'ল, পিছত বাইকটো পৰি গ'ল, বাইকটোক ভাঙিব খুজিছে, কিন্তু ইহঁতৰ পাব্লিকবিলাক কৈছে বাইকটো ইয়াৰ নহয় বেলেগ ইয়াৰ, সেইকাৰণে বাইকটো বাচি গ'ল, আৰু সিহঁতৰ পাব্লিকবিলাক মোক কোনো ৰকম ইয়াৰ পৰা বাচাই আঁতৰাই লৈ গৈছে। তাৰপিছত সেইটোতো আজি একো নাই, কিন্তু ইয়াৰ আগত বহুত দিন আগত মানে বৰুৱান গেষ্ট হাউচত একবাৰ সিহঁতে মোৰ লগত বেলেগ ব্যৱহাৰ কৰিছিল, অলপ কাজিয়া টাইপৰ, মানে সিহঁতে মোৰ ৰুমত দম দিব গৈছিল। কাৰণটো হৈছে মই বেলেগৰ লগত ডিউটিত আছিলোঁ, তেতিয়া সিহঁতে ক'ৰ পৰা আহিছে মই নাজানে। পিছত দিনা ইয়াত দুজন মানুহ, এজন হৈছে মীনাংক আৰু এজনৰ নাম আমি ভাল নাম নাজানো, বুলু বুলি কয়, সিহঁতে মোৰ ৰুমত 10:30 গৈছে, ইয়াৰ ৰুমটো আছিল তলত 1 নম্বৰত, ই গৈছে 10 নম্বৰত ষ্টাফ ৰুমত, যাই মোক খুজিছে, মোক পোৱা নাই, বেলেগৰ পৰা মাতি আনি মোক ডাইৰেক্ট দম দিছে। দম দিয়াৰ পিছত মই কৈছোঁ কি হ'ল, সিহঁতে কয় মোক চিনি পায় নেকি, আৰে মইতো চিনি নাপাওঁ, এই তুমি যদি ফুকিৰা গাঁৱত থাকা মোক কিয় চিনি নাপায়, ৰ এইটো মীনাংক ল'ৰাটো কৈছে। তাৰপিছত বুলু কৈছে, ঐ ইয়াক মাৰিব লাগিব এনেকৈ কৈছে, তাৰপিছত মাৰিব থাকিব পৰা নাই, ষ্টাফবিলাকে বাচাই দিল। তাৰপিছত সিহঁতে কৈছে চাই ল'ব, এইটো মোটামুটি 1-2 বছৰ আগৰ কথা হ'ব, তাৰপিছত এইটো কৰিছে, এইটো কলকাতা।